নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছপাইন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত এ পি এছ চি ফিল্মছৰ জি এছ ওৱানৰ আছাম জিকেই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ ওপৰত আলোচনা কৰিম এইটো পাৰ্ট ছিক্সৰ ভিডিঅ' হ'ব ইয়াৰ পূৰ্বতে মই পাৰ্ট ফাইভলৈকে ভিডিঅ'কেইটা আগবঢ়াইছোঁ যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেন্তে স্ক্ৰীণৰ সোনফালে থকা আইপনটো ক্লিক কৰি চাই ল'ব পাৰিব নতুবা ডেছক্ৰিপশ্যনত গ'লেও তাত আপোনালোকে প্লেলিষ্ট পাই যাব তাতো আপোনালোকে ভিডিঅ'সমূহ চাই ল'ব পাৰিব লগতে আপোনালোকে ডেছক্ৰিপশ্যনত আছাম হিষ্ট্ৰি আৰু আছাম জিঅগ্ৰাফিৰো প্লে'লিষ্ট পাব সেই ভিডিঅ'খিনিও আপোনালোকে চাব পাৰিব চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' অঁ ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ওৱান জিৰ' ওৱান আমি পাৰ্ট ফাইভলৈকে এশটা কুৱেশ্যন ডিছকাছ কৰিছোঁ অলৰেডি অ'কে দ্য ফাৰ্ষ্ট আছামিজ চিলড্ৰেন মেগাজিন ইজ প্ৰথমখন অসমীয়া শিশু মেগাজিনৰ নাম কি চিলড্ৰেন মেগাজিনৰ নাম কি সেইখনৰ নাম কি হ'ব সেইখনৰ নাম হ'ব ল'ৰা বন্ধু অপশ্যন চি কাৰ ল'ৰা বন্ধু অ'কে ল'ৰা বন্ধু ইজ দ্য ফাৰ্ষ্ট আছামিজ চিলড্ৰেন মেগাজিন অ'কে নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' টু দ্য ফাৰ্ষ্ট ইডিটৰ অৱ দ্য মেগাজিন আবাহন ৱাছ আবাহন এই আলোচনীখনৰ প্ৰথম সম্পাদক কোন আছিলে দ্য ফাৰ্ষ্ট ইডিটৰ অফ দ্য মেগাজিন আবাহন ইয়াৰ সুধৰটো হ'ব অপশ্যন বি অ'কে দীননাথ শৰ্মা দীননাথ শৰ্মাই ফাৰ্ষ্ট সম্পাদনা কৰিছিলে আৰু এইখন ফাৰ্ষ্ট পাব্লিছ কৰা হৈছিলে নাইণ্টিন টুৱেণ্টি নাইনত অ'কে ঊনৈছশ ঊনত্ৰিছ চনত নেক্সট আছোঁ কুৱেশ্যন নাম্বাৰ ওৱান জিৰ' থ্ৰী হু এমং দ্য ফলয়িং ইজ পপুলাৰলি নৌন এজ দ্য পয়েট অফ সাগৰ দেখিছা অ'কে তলৰ কবিকেইজনৰ কোনজন কবিক সাগৰ দেখিছা এই কবিতাটোৰ কবি বুলি জনা যায় সাগৰ দেখিছা এটা বিখ্যাত কবিতা হয় এই জনপ্ৰিয় কবিতাটোৰ কবি বুলি কাক জনা যায় ইয়াৰ শুদ্ধ অতটো হ'ল দেৱকান্ত বৰুৱা অপশ্যন ডি হ'ব শুদ্ধ অৰ্টৰ দেৱকান্ত বৰুৱাদেৱে লিখিছিলে সাগৰ দেখিছা নামৰ কবিতাটো নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' ফ'ৰ ৱেন দ্যা অসমীয়া ভাষা উন্নতি স্বাধীনী সভা ৱাজ ফ্ৰণ্ট কেতিয়া অসমীয়া ভাষা উন্নতি স্বাধীনী সভা গঠন কৰা হৈছিলে এইটো গঠন কৰা হৈছিলে নাইনটিন হাণ্ড্ৰেড এইট্টি এইটৰ পঁচিছ আগষ্ট তাৰিখে অপশ্যন চি হ'ব ইয়াৰে শুদ্ধ আক উত্তৰ টুৱেণ্টি ফাইভ আগষ্ট নাইণ্টিন এইট্টি এইট অ'কে মনৰ ৰখাই ল'ব নাইণ্টিন এইট্টি এইট চন্ত ভালদাৰ মনত ৰখাব এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সোধাৰ সম্ভাৱনাটো বেছি আছে অপচন চি শুদ্ধ উত্তৰ নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' ফাইভ ৰাস্তৰংগিনী এ ষ্ট'ৰী অফ কিংছ অফ কাশ্মীৰ ৱাজ ৰিটৰ্ণ বাই ৰাস তৰংগিনী কাশ্মীৰৰ ৰজাৰ ওপৰত লিখা এখন পুথি হয় এই পুথিখন কোনে লিখিছিলে ইয়াৰ লেখক কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ল কালহানা অপশ্যন চি শুদ্ধ উত্তৰ মই প্ৰশ্নটো সেইকাৰণে দিছোঁ এই কালহানাৰ যিখন ৰাজ তৰংগিনী আছে এই ৰাস্তৰংগিনীখনতে কামৰূপীৰ প্ৰিছ অমৃত প্ৰভাৰ বিষয়ে উল্লেখ কৰা আছে অমৃত প্ৰভা তেওঁ বা যোন কামৰূপী যোনগৰাকী প্ৰিঞ্চেছ আছিলে বালা বৰ্মনৰ জীয়ৰী আছিলে তেওঁ কাশ্মীৰৰ এজন ৰজা মেঘ বাহনলৈ বিয়া হৈছিলে আৰু এই গোটেইখিনি কথাই মানে কালহানাৰ এই যি ৰাস্তৰঙ্গিনী আছে সেইখনত অমৃত প্ৰভাৰ বিষয়ে ভালদৰে উল্লেখ কৰা আছে অ'কে তাত তেওঁক কালহানাৰ ৰাস্তৰংগিনী ৰেফাৰ টু অমৃত প্ৰভা এজ এ কামৰূপী প্ৰিঞ্চেছ অ'কে নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' ছিক্স হু ইজ জেনেৰেলী নৌন এজ দ্য ফাদাৰ অফ আছামিছ পচ অসমীয়া গদ্য সাহিত্যৰ পিতৃ হিচাপে তাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব এইটো আমি সকলোৱে জানো শুদ্ধ উত্তৰটো হ'ব ভট্টদেৱ অপশ্যন চি শুদ্ধ উত্তৰ নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' ছেভেন হু টুক দ্য নিক নেম অজগৰ অজগৰ এইটো এটা পেননেম হয় কাৰ এটা পেননেম শ্বলমনাম কাৰ হয় নিক নেম টু কাৰ অজগৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ছৈয়দ আব্দুল মালিক ছৈয়দ আব্দুল মালিকৰ নিকনেম বা পেননেম হ'ল অজগৰ অ'কে মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' এইট হুইজ অফ দা ফলৱিং ইজ নট কনচিডাৰ্ড এজ মিথ'লজিকেল লিটাৰেচাৰ অ'কে তলৰ কোনখনক এজ এ মিথ'লজিকেল লিটাৰেচাৰ বুলি গণ্য কৰা নহয় শুদ্ধৰ্থটো কি হ'ব পুৰাণ অথৰ্বভেদা মহাভাৰত নামায়ণ ইয়াৰ শুদ্ধৰ্থটো হ'ব অথৰ্ববেদা অপশ্যন বি হ'ব শুদ্ধ শুদ্ধোত্তৰ অথৰৱ বেডখনক মিথলজিকেল লিটাৰেচাৰৰ ভিতৰত নপৰে বাকী পুৰাণ মহাভাৰত আৰু ৰামায়ণ এইকেইখন মিথলজিকেল লিটাৰেচাৰ হয় অ'কে মিথলজিকেল মানে ৰিলেটেড ৰিলেটিং টু মিথলজি অপশ্যন বি শুদ্ধ উত্তৰ নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান জিৰ' নাইন হু ৱাজ দ্য ফাউণ্ডাৰ ইডিটৰ অফ দ্য মন্থলি মেগাজিন জোনাকী অ'কে মন্থলি যিখন মেগাজিন আছিলে জোনাকী সেই জোনাকীখনৰ প্ৰতিষ্ঠাপক সম্পাদক কোন ইয়াৰ শুদ্ধতৰটো হ'ব চন্দ্ৰ কুমাৰ আগৰৱালা অপশ্যন ডি শুদ্ধতৰ চন্দ্ৰ কুমাৰ আগৰৱালা ৱাজ দ্য ফাউণ্ডাৰ ইডিটৰ অফ দ্য মন্থলি মেগাজিন জোনাকী নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান ওৱান জিৰ' এশ দহ নম্বৰ প্ৰশ্ন দ্য আছামিজ পাৰ্চন হু ইজ এৱাৰ্ডেড দ্য দাদা চাহেব ফাল্কে এৱাৰ্ড ইজ অ'কে কোনজন অসমীয়া ব্যক্তিক দাদা চাহেব ফাল্কে ৱাৰ্ডাৰে পুৰস্কৃত কৰা হৈছিলে শুদ্ধৰ্থটো হ'ব ডক্টৰ ভূপেন হাজৰিকা অপশ্যন বি শুদ্ধত্তৰ ডক্টৰ ভূপেন হাজৰিকা নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান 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 এশ এঘাৰ নম্বৰ প্ৰশ্ন ইন হুইছ য়াৰ মণিপুৰ হোষ্টেড দ্য নেশ্যনেল গেমছ কিমান চনত মণিপুৰে নেশ্যনেল গেম হোষ্টিং কৰিছিলে কিমান চনত ইয়াৰ শুদ্ধৰ্থটো হ'ব নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি নাইনত নাইণ্টিন নাইণ্টি নাইনত ঊনৈছশ নিৰান্নব্বৈ চনত মণিপুৰে নেশ্যনেল গেম হোষ্টিং কৰিছিলে অ'কে নেবাৰিং ষ্টেটকেইখনৰ বিষয়ে দুই এটা কুৱেশ্যন জনাতো খুবেই জৰুৰী ফিলিমছত সুধি দিয়াৰ সম্ভাৱনাটো থাকে অপশ্যন এই শুদ্ধ উত্তৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ওৱান টু এশ বাৰ নম্বৰ প্ৰশ্ন দ্য ৱৰ্ক আদিবাসী ছৰি দ্য ৱৰ্ড হ'ব লাগিছিলে দ্য ৱৰ্ড আদিবাসী ৱাজ ইউজড ফৰ দ্য ফাৰ্ষ্ট টাইম টু ৰেফাৰ টু দ্য ট্ৰাইবেল পিপুল বাই আদিবাসী এই ৱৰ্ডটো ফাৰ্ষ্ট কোনে মানে ট্ৰাইবেল পিপুলসকলক ৰেফাৰ কৰিবৰ বাবে ব্যৱহাৰ কৰিছিলে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব ঠেক্কাৰ বাপ্পা অপশ্যন বি হ'ব শুদ্ধ উত্তৰ থেক্কাৰ বাপ্পা ইউজ দ্য ৱৰ্ড আদিবাসী ফৰ দ্যা ফাৰ্ষ্ট টাইম টু ৰেফাৰ দ্য ট্ৰাইবেল পিপল অ'কে অপশ্যন বি শুদ্ধ উত্তৰ সেইটো ৱৰ্ক নহয় ৱৰ্ড সেইটো স্পেলিংটো অলপ খেলিমেলি হৈ আছে লিখা নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান এণ্ড থ্ৰী সতে নম্বৰ প্ৰশ্ন দ্য ফাৰ্ষ্ট ইডিটৰ অফ অৰুণোদয় ৱাছ অৰুণোদয়খনৰ প্ৰথম ইডিটৰ কোন আছিলে দ্য ফাৰ্ষ্ট ইডিটৰ অফ অৰুণোদয় ৱাছ নথন ব্ৰাউন অপশ্যন চি হ'ব শুদ্ধ উত্তৰ নথন ব্ৰাউন হ'ল ফাৰ্ষ্ট ইডিটৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ওৱান ফ'ৰ হুইচ ইজ দা অফিচিয়েল লেংগুৱেজ অৱ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ অফিচিয়েল লেংগুৱেজটো কি হয় কি হয় আপাতা নে ইংলিছ আছামিছ নে অৰুণাচল ইষ্ট কি হ'ব শুদ্ধ শুদ্ধটো হ'ব ইংলিছ অপচন বি শুদ্ধটো অৰুণাচল প্ৰদেশৰ যিটো অফিচিয়েল লেংগুৱেজ হয় সেইটো হ'ল ইংলিছ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ওৱান ফাইভ নেম দ্য ৰাইটাৰ অফ গোলাম এই শ্বৰ্ট ষ্টৰীজ কালেকশ্যন এটা শ্বৰ্ট ষ্টৰী কালেকশ্যন গোলাম এই গোলামখনৰ মানে ৰাইটাৰ কোন হয় গোলামৰ ৰাইটাৰ হ'ল সৌৰভ কুমাৰ চলিহা অ'কে অপশ্যন এ শুদ্ধ উত্তৰ সৌৰভ কুমাৰ চলিহা নেক্সট আছো কুৱেশ্যন নম্বৰ ওৱান ওৱান ছিক্স মেঘালয় ইজ পপুলাৰলি নৌন এছ দা ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰায় কমন কুৱেশ্যন সুধি থাকে মেঘালয় মেঘালয়খনক পপুলাৰলি কি বুলি জনা যায় মেঘালয় ইজ পপুলাৰলি নৌন এছ দ্য স্কটলেণ্ড অৱ দ্যা ইষ্ট অপশ্যন বি হ'ব শুদ্ধ উত্তৰ স্কটলেণ্ড অব দ্যা ইষ্ট মেঘালয়ক স্কটলেণ্ড অৱ দ্য ইষ্ট বুলিও জনা যায় এইটো খুব ইম্পৰ্টেণ্ট প্ৰশ্ন আগতে ৰিপিট হোৱা প্ৰশ্ন নেক্সট আছো কুৱেশ্যন নম্বৰ ওৱান ওৱান ছেভেন অ'কে উমাৰ খায়ামছ ৰুবাদ হেজ বিন ট্ৰান্সলেটেড ইন্টু আছামিজ বাই উমাৰ খায়ামৰ যিখন ৰুবয়াত নামৰ পুথি আছে সেইখন অসমীয়ালৈ ট্ৰেন্সলেট কোনে কৰিছিলে অ'কে ডিছ ৱাজ ট্ৰেন্সলেটেড ইন্টু আছামিজ বাই যতীন্দ্ৰনাথ দুৱৰা অপশ্যন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অ'কে ৰুবায়াতখন লিখিছিলে উমৰ খায়ামে আৰু এইখন অসমীয়ালৈ ৰুবয়াতখন অসমীয়ালৈ ট্ৰেন্সলেট কৰিছিলে যতীন্দ্ৰনাথ দুৱৰাদেৱে অপশ্যন বি শুদ্ধ উত্তৰ ইয়াৰে নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান ওৱান এইট এশ ওঠৰ নম্বৰ প্ৰশ্ন হু ইজ ফেমাছ এজ বধ কাব্য ৰাইটাৰ ইন আছামিছ অ'কে কাক বধকাব্যৰ লিখক বুলি অসমীয়াত লিটাৰেচাৰ পপুলাৰ হয় কোনজন ফেমাছ হয় বধকাব্যৰ ৰাইটাৰ ইয়াৰ শুদ্ধৰ্থটো কি হ'ব হেম সৰস্বতী শংকৰদেৱ অনন্ত কুন্দলী নে ৰাম সৰস্বতী শুদ্ধ অৰ্থ হ'ব অপশ্যন ডি ৰাম সৰস্বতী ৰাম সৰস্বতী তেওঁ বধকাব্যৰ লিখক বুলি ফেমাছ হয় বধকাব্য হ'ল এনে মানে যোন যেনে কোলাচলৰ বধ অ'কে জংঘাসুৰ বধ এনেধৰণৰ যিখিনি লিখনি আছে সেইখিনিক বধকাব্য বুলি জনা যায় অ'কে আৰু এইখিনি লিখনিৰ বাবে ফেমাছ হ'ল ৰাম সৰস্বতী অপশ্যন ডি শুদ্ধ উত্তৰ নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান ওৱান নাইন হু ৰথ পদ্মপুৰাণ পদ্মপুৰাণখন কোনে লিখিছিলে পদ্মপুৰাণ ৱাজ ৰিট বাই অপশ্যন চি হ'ব সুকবি নাৰায়ণদেৱ অ'কে সুকবি নাৰায়ণদেৱে লিখিছিলে পদ্মপুৰাণ অ'কে অপশ্যন চি শুদ্ধ উত্তৰ নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান টুৱেণ্টি এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ দ্য ভিডিঅ' ৰেঙমা ইজ এ ফৰ্ম অফ ট্ৰাইবেল ডান্স বিলঙিং টু দ্যা ৰেংমা এটা ট্ৰাইবেল ডান্সৰ ফৰ্ম হয় এইটো কোন জনগোষ্ঠীৰ এটা ডান্স ফৰ্ম হয় অ'কে ৰেংমা ইজ এ ফৰ্ম অফ ট্ৰাইবেল ডান্স বিলঙিং টু দ্য ট্ৰাইব অফ নাগা অপশ্যন বি হ'ব শুদ্ধ উত্তৰ অ'কে নাগাসকলৰ এটা ট্ৰাইবেল ডান্স ফৰ্ম হয় ৰেংমা অপশ্যন বি শুদ্ধ উত্তৰ আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ পিছৰ পাৰ্টসমূহ দিবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ